আকৌ ঘূৰি আহিব নেকি কৰোণা মহামাৰীৰ সেই দিনবোৰ? চিন্তিত হৈ পৰিছে সচেতন মহল, তৎপৰ হৈ পৰিছে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষ, কাৰণ দেশত পুনৰ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে কোভিড মহামাৰীৰ সংক্ৰমণ। পুনৰ এবাৰ মূৰ দাঙি উঠিছে কৰোণাই। কোভিড আক্ৰমণৰ বৃদ্ধিৰ শেহতীয়া তথ্যই উদ্বিগ্ন কৰি তুলিছে দেশবাসীক, কিয়নো কোভিড নাইণ্টিন ভাইৰাছৰ এক নতুন উপপ্ৰকাৰ JN.1ৰ সংক্ৰমণো দ্ৰুতহাৰত বৃদ্ধি হৈ আছে। কোভিডৰ JN.1 ভেৰিয়েণ্টৰ বৰ্ধিত সংক্ৰমণে চিন্তিত কৰি তুলিছে বিশ্ব স্বাস্থ্য সংস্থাক। এই ভেৰিয়েণ্টক লৈ বিশ্ববাসীক সজাগ হ'বলৈ সতৰ্ক কৰি দিছে বিশ্ব স্বাস্থ্য সংস্থাই। বিশ্ব স্বাস্থ্য সংস্থাই এই ভেৰিয়েণ্টক ভেৰিয়েণ্ট অফ ইণ্টাৰেষ্ট বুলি শ্ৰেণীবদ্ধ কৰিছে। পিছে কি এই JN.1 ভেৰিয়েণ্ট? শেহতীয়াকৈ চীনত JN.1 এটা চিন্তাৰ কাৰণ হৈ পৰিছে। বিভিন্ন দেশতো নতুনকৈ কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি আৰু JN.1 ধৰা পৰাৰ ফলত স্বাস্থ্য বিশেষজ্ঞসকলে সতৰ্ক হ'বলৈ বাধ্য হৈছে। বিশ্ব স্বাস্থ্য সংস্থাই দ্ৰুতগতিত বিস্তাৰ লাভ কৰাৰ কথা উল্লেখ কৰি কোভিডৰ প্ৰকাৰ JN.1ক মূল বংশ BA.2.86ৰ পৰা এক পৃথক প্ৰকাৰ হিচাপে ঘোষণা কৰিছে। উপলব্ধ প্ৰমাণৰ ওপৰত ভিত্তি কৰি JN.1ৰ দ্বাৰা উদ্ভৱ হোৱা অতিৰিক্ত বিশ্বজনীন জনস্বাস্থ্য বিপদাশংকা বৰ্তমান নিম্ন হিচাপে মূল্যাংকন কৰা হৈছে। লগতে উত্তৰ গোলাৰ্ধত শীতকাল আৰম্ভ হোৱাৰ লগে লগে JN.1ে বহু দেশত শ্বাসতন্ত্ৰৰ সংক্ৰমণৰ হাৰ বৃদ্ধি কৰিব পাৰে। আনহাতে এই ভাইৰাছৰ পৰা সুৰক্ষা সন্দৰ্ভত সংস্থাটোৱে কয় যে বৰ্তমান ভেকচিনবোৰে JN.1 আৰু SARS-CoV-2ৰ অন্যান্য ৰূপান্তৰিত প্ৰকাৰৰ পৰা গুৰুতৰ ৰোগ আৰু মৃত্যুৰ পৰা সুৰক্ষা দিয়াৰ কাৰ্য অব্যাহত ৰাখিছে, যিটো কোভিড-19 সৃষ্টি কৰা ভাইৰাছ। JN.1ৰ ফলত এইটো অনুমান কৰা হৈছে যে এই প্ৰকাৰটোৱে অন্যান্য ভাইৰেল আৰু বেক্টেৰিয়া সংক্ৰমণ বৃদ্ধিৰ মাজত SARS-CoV-2ৰ ৰোগী বৃদ্ধি কৰিব পাৰে। দেশত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে ভাৰত চৰকাৰে বিভিন্ন ৰাজ্যক কৰোণাৰ বিৰুদ্ধে সাৱধানতা অৱলম্বন কৰিবলৈ পৰামৰ্শ জাৰি কৰিছে। এতিয়া কৰ্ণাটকত 60ৰ ঊৰ্ধৰ লোকৰ বাবে মাস্ক পিন্ধা বাধ্যতামূলক কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰসমূহলৈ সতৰ্কবাণী জাৰি কৰাৰ লগতে কোভিড-19ৰ নতুন ভেৰিয়েণ্টক লৈ ৰাজ্যত জিলাভিত্তিক পৰ্যবেক্ষণ আৰু প্ৰতিবেদনৰ পৰামৰ্শ দিছে। ইয়াৰ উপৰি কেন্দ্ৰৰ পৰা ৰাজ্যসমূহলৈ আক্ৰান্ত লোকৰ RT-PCR পৰীক্ষণ আৰু এই ৰোগত পজিটিভ লোকৰ নমুনা জিনোম ছিকুৱেন্সিঙৰ পৰামৰ্শ দিয়া হৈছে। লগতে জনসাধাৰণক ইনফ্লুৱেঞ্চাৰ সদৃশ ৰোগ হ'লে বা শ্বাস প্ৰশ্বাসজনিত সমস্যা পালে চিকিৎসকৰ পৰামৰ্শ ল'বলৈ কোৱা হৈছে। কোনবোৰ ৰাজ্যত সৰ্বাধিক সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা? স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ শেহতীয়া তথ্য অনুসৰি কেৰালাত সৰ্বাধিক কোভিড-19ৰ সংখ্যা। এই পৰ্যন্ত কেৰালাত 2,341জন, কৰ্ণাটকত 92জন, তামিলনাডুত 89জন, মহাৰাষ্ট্ৰত 45জন, গুজৰাটত 23জন, পুডুচেৰীত 22জন, গোৱাত 19জন, তেলেংগানাত 14জন আৰু পাঞ্জাৱত 6জন আক্ৰান্ত সক্ৰিয় আছে। বৃহস্পতিবাৰে স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি ভাৰতত বিগত 24 ঘণ্টাত 358গৰাকী নতুন কোভিড আক্ৰান্ত ধৰা পৰিছে। ইয়াৰ পৰাই কেৱল কেৰালাৰ পৰাই 300জন সংক্ৰমণৰ তথ্য পোৱা গৈছে। তথ্য অনুসৰি এতিয়া সক্ৰিয় সংক্ৰমণৰ মুঠ 2,669গৰাকী বৃদ্ধি পাইছে। আনহাতে এদিনতে আৰু 6গৰাকী লোকৰ মৃত্যু হৈছে। ইউৰোপীয় দেশত JN.1ৰ সংক্ৰমণ দেখা গৈছে। কোভিডৰ বৰ্ধিত ঘটনাক লৈ উদ্বেগ প্ৰকাশ কৰিছে ভাৰত চৰকাৰে। বৰ্তমানলৈকে 2,669গৰাকী লোক আক্ৰান্ত হৈছে কৰোণাৰ এই নতুন ভেৰিয়েণ্টত। সংক্ৰমণ প্ৰতিহত কৰিবলৈ কেৰালাৰ সকলো চিকিৎসালয়ত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে। লগতে চৰকাৰী আৰু বেচৰকাৰী চিকিৎসালয়ত কঠোৰ নিৰীক্ষণৰ বাবে স্বাস্থ্য বিষয়াসকলে অনুৰোধ জনাইছে। অৱশ্যে কৰোণাৰ এই আক্ৰান্তক লৈ আতংক হোৱাৰ প্ৰয়োজন নাই বুলিও স্বাস্থ্য মন্ত্ৰালয়ে সদৰি কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ, ডিজিটেল।